jadi kibah karena kau ini dalaman karena suruh kayak apa dalaman karena hundrujan asalnya hari ini not ini ya kemarin pola mantap mau karena ini beda kok bau thai dekisu thai bila kok kuno hates mana apa nosto mana dalaman asalnya mana steamer way asalnya road way asalnya train way asalnya air way asalnya wheel way asalnya bila kok hates nosto mana ini asal karena kok thai hari dalam kono mana bahkan ya kuno kante usik lah mau amak dalam kono jadi kuno tiagor binimot lagi aja সেই মাননীয় মুখ্যমন্ত্রী মহোদয়ক মিনতি জনাইছো যে আপুনি যেদিনাখনে খপত লৈ মাজুলীত প্রবেশ কৰিছিল আউনীয়া দক্ষিণপাট সত্ৰত তেতিয়া আমি এই কথা কৈছিলো যে উত্তৰ গুৱাহাটীৰ দলংখনৰ সমান্তৰালভাৱে আপুনি নিমাতি ঘাটৰ অৰ্থাৎ কমলাবাৰী নিমাতি সংযোগী দলংখন আপুনি কাম আৰম্ভ কৰক আপুনি আজি নৱেম্বৰ কাম আৰম্ভ কৰাৰ কথা কৈছে আমি যদিও আশ্বস্ত হৈছো কিন্তু লগালগে এইটো কথা কৈছো আপুনি নৱেম্বৰলৈ কিয় লৈ আছে বস্তুখিনি এতিয়াই পেলাওক নৱেম্বৰ ডিচেম্বৰত কাম আৰম্ভ কৰক আমাৰ ক'ব লগা নাই আৰু আপুনি কৈছে যে সেন্টারের হাত আছে নহয় আপনার যদি ইচ্ছা শক্তি আছে আপনি যেখানে করব পারে আপনি ইচ্ছা করলে সেন্টারক আপনি বক করব পারিব যে আমার দলংখন লাগে যেখানে ত্যাগর বিনিময়ত আপনি দলংখন আরম্ভ করক তেতিয়াহে মানুষের জীবন সুরক্ষিত হব আমি আগে আকৌ পুনৰ কৈছো এখন কাজিরঙা নহয় কাজিরঙা যত সবলে মানুষ যায় কিন্তু মানুষের মাজুলী মানুষের একটা গতিশীল জীবন আছে গতিকে তেওঁ স্তব্ধ হয়ে থাকবে নয় আর আজি প্রযুক্তিবিদ্যার যুগত তেওঁৰ গতিশীল জীবন স্পষ্ট করারও কেতা অপরাধ আকৌ কৈছো সেই কৌটিকলীয়া পৰম্পৰাৰে এখন মাত্ৰ নাৱত এটা ইঞ্জিন দি পেলাই নাওচৰ কোনো কাৰণতে উচ্চাৰ্য নহয় অন্তত ল' টেক্স যিবোৰ জাহাজ আহিছিলে তাত যিমানেই তেল খৰচ নহওক যিমানেই বিজুলী নাথাকক তাত ঠিক কৰি সেই নাওবোৰ দিব লাগে আৰু মাৰ নাও নোহোৱাকৈ চিংগুল নাও চলোৱাটো উচিত নহয় ইয়াত লাইফ জেকেট আজি আনুমানিক কিবা কিবি লাগে লাগে এই প্ৰত্যেকখন প্ৰত্যেকখন নাওতে অন্তত যদি এখন মানে যাত্ৰী আছে তেতিয়াহে মানুহৰ জীৱন সুৰক্ষিত হ'ব আৰু এশজনৰ কেপাচিটি যদি এজনো বেছিকৈ উঠায় তেতিয়াহ'লে সেই কৰ্মচাৰীৰ ব্যৱস্থা লওক যদি এনেকুৱা ধৰণৰ প্ৰশাসনে কামবিলাক কৰে মানুহৰ জীৱন সুৰক্ষিত হ'ব